তেজপুৰ বেবেজীয়া থানাৰ আৰক্ষী বিষয়াই আমাক ফোন কৰি জনাইছিলে যে তেওঁলোকৰ এৰিয়াত এটা অজগৰ সাপ আছে আৰু অজগৰ সাপটোৰ বিষয়ে আমাক ফোন কৰিলে। আমি আহি আছোঁ এতিয়া, আমাৰ বনকৰ্মী আছে, আমাৰ ৰমা আছে, আমাৰ সৰ্প বান্ধৱ টীম আছে, আমি গৈ ইয়াতে অজগৰ চিডুলত পৰে বগানত, এতিয়া আমাৰ আগে আগে তেওঁলোক গৈ আছে, আমি সাপটো ৰেস্কিউ কৰি পেলাই আজি এতিয়া আমি লগে লগে সোমালত গৈছোঁ। মই সকলোকে মোৰ ফালৰ পৰা ধন্যবাদ জনাইছো যে জীৱ জন্তুক সুৰক্ষা, জীৱ জন্তুক সুৰক্ষা, বন্যপ্ৰাণী সুৰক্ষাটো এতিয়া সময় আহি পৰিছে, সিহঁতক সুৰক্ষা দিব। আপোনালোকে দেখিছে কেনেকুৱা কেনেকুৱা মহামাৰী কৰোণা এইবিলাক ক'ৰপৰা আহিছে, আমাৰ বীজাণুবিলাকৰ পৰা। চবতকৈ বেয়া বস্তু কিন্তু সাপে খাই দিব, হয়নে? সেইকাৰণে সাপ আমি সুৰক্ষা দিব লাগে সাপক। আৰু এইটো চিডিউল ওৱানৰ পৰা মই কৈছোৱেই, কাৰণ আইনগতভাৱে ই ইয়াক যদি কোনোবাই ক্ষতি কৰে, ক্ষতি কৰিলে কিন্তু তাৰ কিন্তু সেই মানুহজনে কিন্তু বহুত আইনৰ এটা দণ্ডনীয় হ'বগৈ। সাপৰ কিটা সন্মান দিয়ে অজগৰ এক নম্বৰ। তেখেতেতো বহুত আপোনালোকে চবেই জানেই ধৰি আছে সৌৰভে, গতিকে আজিও ৰাইজে যেতিয়া মানুহ ঘৰত ওলালে ৰখাইছে, ভাল কাম কৰিছে, গতিকে এইটো মাৰিব নালাগে, দিব খবৰ দিছে, লগে লগে মই খবৰ ৱাটছএপ জনাইছো, ফোন কৰিছো, গতিকে চবেই সহযোগ কৰিব লাগিব। খাপে যদি কামৰ মানে কি কৰে হাতুৰি হাত ইয়াত খাপে খাতে ল'ৰা কেইটা কামুৰিলো, আঁঠু তলত কামুৰিব, এইটো বেছি কামুৰে, তেতিয়া আপোনাৰ খাপে ইয়াত মাৰিলে আপুনি কি কয় খুব যত একেবাৰে কুচি কুচি বান্ধিব ন, সেইবিলাক নকৰিব, সেইবিলাক নকৰিব। হাতটোত কামুৰিছে এনেকুৱাত আপুনি লাহে লাহে কাপোৰটো ঘূৰাই ঘূৰাই লৈ যাব, জাষ্ট খালি এটা হেৰি কৰি হা কিয় বান্ধি বান্ধি দিছো নালাগে। আপোনাৰ যেতিয়া এই গাঁঠিটো ঘপকৈ খুলি দিব, খোজ মাৰি দিব ওপৰলৈ, তই বেজ বেজালিকৈ নাযাব, বিলেট দি পেলাই টেষ্ট খোপা খুপি নকৰিব, বহুত আগত টেষ্টটো চুপে উলিয়াই এইটো নকৰিব। সেইকাৰণে আপোনালোকে যিমান সোনকালে পাৰে এডমিট কৰি দিয়ক, সুস্থ হৈ যাব, ভাল হৈ যাব, দেৰি কৰিলে কিন্তু মানুহজনৰ কাৰণে বিপদ। থানেশ্বৰ গাঁওবুঢ়াক আপোনাৰ কন্দুৱাবাৰী, তেওঁ এটা অজগৰ ওলাইছে বুলি আমাক বেবেজীয়া থানাৰ আউটপোষ্টৰ পৰা ফোন কৰিলে তেওঁৰ আৰক্ষী বিষয়া জয়ন্ত ডেকাই। আমি সেইমতে বনকৰ্মীৰ লগত গৈ আমি সাপটাৰ উদ্ধাৰ কৰিলোঁ, তেওঁলোকেও আমাক সহায় সহযোগ কৰিছে, আৰক্ষীৰ ফালৰ পৰা আমি সহায় সহযোগ পাইছোঁ। সম্পূৰ্ণ আমি সাপটাৰ আনি পেলাই ধুনীয়াকৈ এতিয়া আমাৰ সোমৰাগী বনাঞ্চল মুকলি কৰি দিলোঁ, দেখিছে ধুনীয়াকৈ গুচি গ'ল। সেইকাৰণে সকলোকে এটাই অনুৰোধ, সাপৰ গাত যিখিনি গুণ আছে কোনো জীৱ জন্তু আমি দেখা নাপাওঁ, সাপেই হ'লে সৰ্ব বুলি সাপ বচাব লাগে। ধন্যবাদ।